বটদ্রর রামপুর সত্রত আতঙ্কময় পরিবেশ। সত্র সরকারি ভূমিত যেকোনো মুহূর্তত চলিব পারে উচ্ছেদ। মৌখিক জাননীর পিছতে লাগিছে হাহাকার। বেদখলকারীয়ে নিজে ভাঙিছে ঘর, অন্য স্থানলৈ লৈ গৈছে লাগতিয়াল সামগ্রী। কোনোবাই ঘরের বেড় খুলিছে, কোনোবাই টিনপাত, তালি টোপোলা বান্ধি সকলো রওনা হৈছে আন স্থানলৈ। কারণ প্রায় 25 বছর ধরে বসবাস করে অহা এই স্থান খালি করবলে প্রশাসনে ইতিমধ্যে মৌখিক জাননী দিছে এই সকল লোক। তার পিছরে পড়া বটদ্র রামপুর সত্রত বিরাজ করেছে আতঙ্কময় পরিবেশ। সত্র সরকারি ভূমিত নগাঁও প্রশাসনে যেকোনো মুহূর্ততে চলাব পারে উচ্ছেদ অভিযান। ইতিমধ্যে দুদিনের ভিতর সেই স্থান এড়ি যাবলৈ মৌখিকভাবে জানা হয়েছে প্রশাসনের তরফের পৰা। আমি ইয়ারই মানুষ, কালি দুটামান বজাত পুলিশ আহিছে আৰু হেৰি শুনিছোঁ বোলে SDC আহিছে। আহি পেলাই ইয়াত মানুহ মাতি নি পেলাই কৈছে বোলে আপোনালোকে নিজৰ ঘৰ নিজে ভাঙি পেলাওক, নহ'লে আমি আহিলে একদম ভাঙি চাঙ্গি চুৰমাৰ কৰি দিম। পাছত আমি এইটো চিন্তা কৰি পেলাই বোলে নাই, আমাৰ ঘৰ আমি ভাঙি লৈ যাওঁগৈ। চৰকাৰৰ মাটি চৰকাৰে যদি লৈ যায়গৈ তেতিয়াহ'লে আমাৰ কৰিবলগীয়া একো নাই। জাননী লাভৰ পিছতে বছৰ বছৰ ধৰি বসবাস কৰি অহা বেদখলকাৰীসকলে নিজে নিজৰ ঘৰ ভাঙি অন্য স্থানলৈ স্থানান্তৰিত হৈছে। লাগতিয়াল সকলো সামগ্ৰীয়ে সুৰক্ষিত স্থানলৈ লৈ গৈছে বেদখলকাৰীসকলে। প্ৰায় 20টা পৰিয়ালে সত্ৰ চৰকাৰী ভূমিত বাস কৰি আহিছে বিগত বহু বছৰ ধৰি। যে প্ৰায় 25 বছৰমান হ'ব ইয়াতে আছো। আমি চৰকাৰক ইয়াৰ পৰাই ভোটদান কৰি আছো। আমি চৰকাৰৰ আকৌ যিকোনো আঁচনি আমি পাই আছো। সেইটো হিচাপত কাইলৈ SDO আহিছে আৰু পুলিচ প্ৰশাসনৰ মৌখিক জাননীৰ ভিত্তিত আমাক কৈ গৈছে যে ইয়াৰ পৰা তোমালোক দুদিনৰ ভিতৰত যোৱাগৈ, নহ'লে ইয়াত বুলেটজাৰ চলিব পাৰে। সেই ভিত্তিত আমি এতিয়া ভাবিছোঁ, আমি এনেই ইমান কষ্টত ঘৰ দুৱাৰ বনাইছোঁ, এতিয়া আমি য'তেই পাৰোঁ এই ইয়াৰ পৰা আমি বস্তুখিনি বেলেগ জেগাত অতাই থৈ আমি ইয়াতেই থাকিম। যদি চৰকাৰে আমাক কিবা বিহিত ব্যৱস্থা কৰে তেতিয়া আমি ইয়াৰ পৰা গুচি যাম। উল্লেখ্য যে বটদ্ৰ আৰক্ষী থানা জ্বলাই দিয়া ঘটনাৰ পাছতেই মুখ্যমন্ত্ৰীয়ে বটদ্ৰৰ বেদখলকৃত চৰকাৰী ভূমিত উচ্ছেদ চলোৱাৰ ঘোষণা কৰিছিল। মুখ্যমন্ত্ৰীৰ নিৰ্দেশতে ৰামপুৰ সত্ৰৰ লগতে অন্য কেইবাটাও অঞ্চলত প্ৰশাসনে উচ্ছেদ চলোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। বটদ্ৰৰ পৰা প্ৰাঞ্জল বৰা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।